নমস্কাৰ বন্ধুসকল ওয়েলকাম টু টাইগ একাডেমি আজি আমি ম্যাথছৰ এটা ইম্পৰ্টেন্ট টপিক কৰিম হাইট এণ্ড ডিসটেন্স আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ পৰীক্ষাবোৰতো এই টপিকটোৰ পৰা কোৱেশ্চনছ আহে আজিকালি আৰু মেজৰিটি ক্যান্ডিডেটছবোৰে এই টপিকটো স্কিপ কৰি দিয়ে মই যদি এজন সিৰিয়াছ ক্যান্ডিডেট মই কি কৰিম যোনবোৰ কোৱেশ্চন বা যোনবোৰ টপিক মেজৰিটি মানুহে কৰিব নোৱাৰে বা এভয়েড কৰে সেইখিনি যদি মই কৰো তেন্তে মোৰ ডেফিনেটলি কিবা এটা এডভান্টেজ গেইন হ'ব আৰু over a period of time যেতিয়া মই এনেকুৱা বস্তুবোৰ মই কৰি থাকিম তেতিয়া হেতু এসময়লৈ গৈ এটা বহুত ডাঙৰ এডভান্টেজ হৈ যাব আৰু সেই এডভান্টেজ খিনিয়ে ফাইনাল যোনটো ৰিজাল্টছ আহে তাত সেইখিনি শো কৰে এটা সাকসেসফুল আৰু আনসাকসেসফুল ক্যান্ডিডেটৰ মাজত যোনটো গ্যাপ থাকে সেই গ্যাপটো এই এডভান্টেজ খিনিয়ে হয় বাকি এই কোৱেশ্চন এই টপিক খিনি একেবাৰে ইজি হয় যদি আমি কেইটামান ৰেশিও আমি যদি মনত ৰাখিব পাৰো তেন্তে হাইট এণ্ড ডিসটেন্সৰ 80% of questions আমি within 10 seconds আমি কৰি লব পাৰিম সেইখিনি বস্তুৱে মই আজি দেখাবলৈ চেষ্টা কৰিম let's start then so topic today লিখা আছে height and distance যদি আমি নিজৰ হাইটটো জুখো বা বেলেগ এজন মানুহৰ হাইটটো যেতিয়া আমি মেজাৰমেন্ট কৰিব লাগে তেন্তে আমি মেজাৰিং টেপটো একদম স্ট্ৰেইট কৰি পেলাই লম একদম সিধা কৰি লম হাইটটো জুখিবলৈ সো সেই কাৰণে আমি এটা স্ট্ৰেইট লাইনৰ নিচিনা হ'ব হাইটটো যেতিয়া আমি জুখিম আৰু ডিসটেন্স বুলি দিয়া আছে ডিসটেন্স মানে কিমান দূৰত্ব বা সেই কিমান দূৰ হয় ডিসটেন্সটো ইয়াৰ পৰা ইয়াৰ লৈকে কিমান দূৰ হয় সেইখিনি বস্তু আমি মেজাৰমেন্ট কৰিব লাগে হয়তো হাইট নহলে বা ডিসটেন্স আমি মেজাৰ কৰিব লাগে আৰু এই দুটাৰ এজটো যদি মই জয়েন কৰি দিও তেতিয়া এটো হৈ যাব এটা ট্ৰায়াঙ্গল আৰু কি ট্ৰায়াঙ্গল ৰাইট এংগল ট্ৰায়াঙ্গল কিয় ৰাইট এংগল ট্ৰায়াঙ্গল কাৰণ আমি হাইট জুখি আছো হাইট হলে পুৰা সিধা হ'ব লাগিব সিধা মানে পারপেন্ডিকুলার এই কাৰণে আমি ডিসকাস কৰিম অনলি রাইট এংগল ট্ৰায়াঙ্গলস সো এটা ট্ৰায়াঙ্গলত গুটেকিটা এংগল যদি আমি মিলাও কিমান হয় 180 ডিগ্ৰী সাম অফ অল এংগলস অফ এ ট্ৰায়াঙ্গল ইজ ইকুয়াল টু 180 ডিগ্ৰী ইয়াত 90 অলৰেডি আছে কাৰণ আমি ৰাইট এংগল ট্ৰায়াঙ্গল ডিসকাস কৰি আছো যদি এটা সাইড আমাক দিয়া আছে 45 এই তিনটা এংগল মিলি পেলাই আমাৰ 180 ডিগ্ৰী হ'ব লাগে সো 90 + 45 135 আৰু যদি 45 আমি এড কৰো তেতিয়া আমি পাম 180 ডিগ্ৰীজ এই কাৰণে এইটো সাইডো আমাৰ হ'ব 45 এটা সাইড যদি 45 দিয়া থাকে আনটো সাইডো আমাৰ হ'ব ৰিমেইনিং সাইডটো হ'ব 45 এটা যেতিয়া এইটো এংগল আৰু এইটো এংগল ইকুৱেল হয় তাহাতৰ সাইড গিটাও ইকুৱেল হয় এইটো সাইড আৰু এইটো সাইড ইকুৱেল হয় কাৰণ এইটো আইসোসেলেস ট্ৰায়াঙ্গল হয় মানে ইকুৱেল এংগল থাকিলে মানে সাইডবোৰ ইকুৱেল হয় সেই কাৰণে যদি মই এইটো সাইড যদি 1 লওঁ এইটো সাইডো মোৰ 1 এ হ'ব এইটো ৰেশিওটো এইটো এক্সাক্ট ভ্যালুজ নহয় এইটো জাস্ট ৰেশিওটো হয় এইটো যদি 1 হয় এইটো 1 হয় তেতিয়া এইটো হ'ব আমাৰ √2 কিয় √2 হ'ব যদি আমি পাইথাগোৰাছ থিওৰাম ইউজ কৰো তেতিয়া আমি জানো পাইথাগোৰাছ থিওৰাম কি হয় এইটো যদি a আৰু এইটো b আৰু c ac square is equal to ab square plus bc square হেনেকে পাটি পেলাই যদি আমি ac ৰ ভ্যালুটো উলিয়াব যাও তেতিয়া আমি পাম √2s आंसर ইমানখিনি ইয়াত একো ৰেলেভেন্স নাই কিন্তু জানি থলে হল 1:1:√2 ইয়াৰ ৰেশিওটো মানে 45 ডিগ্ৰীৰ অপোজিট সাইড 1 আছে ইফালে এটা 45 ডিগ্ৰীৰ অপোজিট সাইডো 1 আছে আৰু এটা আছে আমাৰ 90 ডিগ্ৰী অপোজিট সাইড আমাৰ √2 আছে সো ইয়াৰ ৰেশিওটো 1:1:√2 এটা এক্সাক্ট ভ্যালুজ নহয় এটো আমাৰ হল ৰেশিও মানে এটা সাইড যদি আমাক মেজারমেন্টটো দিয়া থাকে 5 আনটো সাইডো আমাৰ হ'ব 5 আৰু এইটো সাইডে হ'ব আমাৰ 5√2 যদি এটা সাইড বা এইটো সাইড বা এইটো সাইড আমাক √2 দিয়া থাকে এইটো সাইডো আমাৰ হ'ব √2 আৰু থাৰ্ড সাইডটো 90 ৰ অপোজিট সাইডৰটো হ'ব আমাৰ √2 * √2 তাৰ মানে 2 √2 * √2 √4 so √4 under √4 হলে আমি পাম 2 so এনেকে বস্তুখিনি ক্যালকুলেট কৰিব লাগে 1:1:√2 এটা মনত ৰাখিলে হ'ল তাৰ পিছত নেক্সট সিচুৱেচন এটা 90 ডিগ্ৰী ট্ৰায়াঙ্গল এটো 90 ডিগ্ৰী ট্ৰায়াঙ্গল এইফালে যদি আমাক মেজারমেন্টটো দিয়া থাকে 30 ডিগ্ৰী সো ব্যালেন্সটো আমাৰ বাকি এংগলটোৰ মেজারমেন্ট হ'ব 90 + 30 120 120 + 60 আমি পাম 180 ডিগ্ৰী এই কাৰণে এটো হ'ব আমাৰ 60 এতিয়া ট্ৰায়াঙ্গলবোৰত কি হয় যোনটো এংগল सबसे সৰু থাকে তাৰ অপোজিট সাইডটো सबसे সৰু হয়
আৰু যোনটো এংগল সবচে ডাঙৰ 90 ডিগ্ৰী ইয়াত সবচে ডাঙৰ তাৰ অপোজিট সাইডটো সবচে ডাঙৰ ইয়াত আমি দেখা পালে গম পাম এইটো হাইপোটেনাছ সবচে ডাঙৰ 90 ডিগ্ৰী আছে তাৰ অপোজিট সাইডটো সবচে ডাঙৰ 30 অপোজিট সাইডটো যদি আমি 1 ধৰো 60 ৰ অপোজিট সাইডটো হয় আমাৰ √3 আৰু 90 ৰ অপোজিট সাইডটো আমাৰ হয় 2 সো এটো মনত ৰাখিব লাগিব 30 60 90 আৰু 1:√3:√2 সো এইটো ৰেশিও হয় এতিয়া আৰু এটা ইয়াত ইম্পৰ্টেন্ট বস্তু মনত ৰাখিব লাগে যত 60 ডিগ্ৰী হৈছে মানে এই দুটা লাইন মিলি পেলাই 60 ডিগ্ৰী হৈছে যত 60 ডিগ্ৰী হৈছে আৰু যোনটো লাইন পাৰপেন্ডিকুলাৰ ফালে জয়েন হৈছে তাত যদি 1 হয় তাৰ ইটো সাইডটো হ'ব 2 তাৰ 2 টাইমছ ডাবল মানে কিছুমান কোৱেশ্চনত এনেকুৱা দিয়া থাকিব এটো যদি 60 ডিগ্ৰী হয় আমাক ইয়াৰ মেজারমেন্ট দিয়া আছে সাপোজ 3 এইটো সাইডটো যদি 3 হয় ইয়াৰ 2 টাইমছ হ'ব 3 2 জাৰ 3 into 2 এইটো সাইড হ'ব আমাৰ 6 ইয়াত যদি আমাক 8 দিয়া থাকে তেতিয়া ইয়াৰ 2 টাইমছ হ'ব 8 into 2 16 মানে এইটো সাইডৰ ডাবল এইটো 1 হলে এইটো 2 হ'ব এইটো 2 হলে এইটো 4 হ'ব এইটো 6 হলে এইটো 12 হ'ব তেনেকৈ যত 60 ডিগ্ৰী এংগলটো বনিছে এইখিনি বস্তু মনত ৰাখিলে হ'ল তাৰ পিছত আৰু তিনটা কেস আছে তিনটা সিচুৱেশন আছে এইখিনি বস্তু কৰাৰ পিছত আমি কোৱেশ্চনছবোৰ কৰিব পাৰিম এটো এটা ৰাইট এংগল ট্ৰায়াঙ্গল প্ৰথমতে এটো 45 ডিগ্ৰী আছিল তাৰ পিছত এটো গৈ পেলাই 30 ডিগ্ৰী হৈ গল 45 আমি এটো চাই লওঁ 45 ডিগ্ৰী ট্ৰায়াঙ্গলত কি হ'ব 45 ত এটো আৰু এটো সাইড সমান হ'ব যদি এটো সাইড মই 1 ধৰো এটো সাইডো মোৰ 1 এ হ'ব এতিয়া এই ডাঙৰ ট্ৰায়াঙ্গলটো এই ডাঙৰ ট্ৰায়াঙ্গলত 30 ডিগ্ৰী আছে মানে মই ইয়াতে মাৰ্ক কৰি দিছো এইটো এই ডাঙৰ ট্ৰায়াঙ্গলটো যত 30 আছে এইটো 30 ইয়াত 30 আছে ইয়াত 30 থাকিলে ওপৰটো 60 হয় সো 30 ৰ অপোজিট সাইড 1 30 ৰ অপোজিট সাইড 1 যেনেকৈ ইয়াত আছে এটা 30 ৰ অপোজিট সাইড 1 সো 30 যদি অপোজিট সাইড 1 হয় এফালে 60 যে 60 ৰ অপোজিট সাইড মানে এই বেসটো √3 হয় এই গোটেই বেসটো আমাৰ হয় কিমান √3 জাস্ট এইটোৱে হয় বস্তুটো এতিয়া গোটেই বেসৰ লেংথটো হল √3 ইয়াৰ পৰা ইয়ালৈকে হল 1 সো বাকিটো কিমান হ'ব বাকিটো হ'ব এই টোটালটোৰ পৰা 1 মাইনাস কৰি দিলে √3 মাইনাস 1 সো এই বাকিখিনি লেংথটো √3 মাইনাস 1 ইয়াৰ পৰা ইয়ালৈকে তাৰপিছত নেক্সট এইটো এটা ৰাইট এংগল ট্ৰায়াঙ্গল ফাৰ্স্টত আছিল আমাৰ 60 ডিগ্ৰী এইটো গৈ পেলাই আমাৰ হল 45 ডিগ্ৰী সো 60 ৰ অপোজিট সাইডে কি হয় ইয়াত চালে হল 30 ৰ অপোজিট সাইডে 1 60 ৰ অপোজিট সাইডে হ'ব আমাৰ √3 60 ৰ অপোজিট সাইডে আমাৰ ইয়াত হ'ব √3 যদি ইয়াত √3 হয় তেনেহলে এইটো 30 ডিগ্ৰী হ'ব সো 30 ৰ অপোজিট সাইডে কি হ'ব আমাৰ 1 যোনটো 30 ৰ অপোজিট সাইডে হ'ব আমাৰ 1 সো যদি এটো 1 হল এটো √3 হল এতিয়া আমি ডাঙৰ ট্ৰায়াঙ্গলটোত চাওঁ এই ডাঙৰ ট্ৰায়াঙ্গলটোত এই ডাঙৰ ট্ৰায়াঙ্গল 45 আছে যেতিয়া 45 থাকে এইটো যিমান থাকে এইটো ইমানে থাকিব এইটো ৰেশিও হয় 1:1 ৰেশিও হয় সেইকাৰণে যোনটো ইয়াত যদি √3 আছে তেতিয়া এই বেসটো এই গোটেইটো আমাৰ √3 হ'ব গোটেইটো বেসটো √3 হ'ব কাৰণ this is equal to this √3 is equal to √3 মানে ৰেশিও 1:1 এ আছে যদি গোটেইটো √3 হয় ইয়াত যদি 1 হয় ইয়াৰ পৰা ইয়ালৈকে তেতিয়া ব্যালেন্সটো কিমান হ'ব √3 মাইনাস 1 একদম সিম্পল তাৰপিছত আৰু এটা লাষ্ট সিচুৱেশন আছে এইটো যদি আমাৰ আগতে আছিল 60 ডিগ্ৰী তাৰপিছত হৈ গল আমাৰ 30 ডিগ্ৰী সো 30 ইয়াত এনেকৈ মনত ৰাখিলে হ'ল এইটো সাইড আমাৰ হ'ব 1 ইয়াৰ পৰা ইয়ালৈকে 1 হয় ইয়াৰ পৰা ইয়ালৈকে 2 ইয়াৰ পৰা ইয়ালৈকে 2 হয় আৰু গোটেই লেংথটো আমাৰ 3 হয় গোটেই লেংথটো এইটো আমাৰ 3 হয় আৰু এইটো সাইড আমাৰ হয়
3 কেনেকৈ হৈছে মই এইটো দেখাই আছোঁ এই গোটেইটো 3 হয় এইটো 1 ইয়াৰ পৰা ইয়ালৈকে 2 আৰু এই সাইডটো আমাৰ √3 হয় তো মই দেখাই দিছোঁ কেনেকৈ হয় 60 ৰ অপোজিট সাইড 60 ৰ অপোজিট সাইড কি হয় √3 60 ৰ অপোজিট সাইড এইটো ইয়াত আহিব আমাৰ √3 এইটো যদি 60 হয় এইটো 30 হয় সো 30 ৰ অপোজিট সাইড কি 30 ৰ অপোজিট সাইড আমাৰ 1 আহে এনেকৈ আৰু এক্সাক্ট √3 1 √3 1 এনেকৈ আহিছে √3 1 এতিয়া যদি এই ডাঙৰ ট্ৰায়াঙ্গলটো আমি চাওঁ এই ট্ৰায়াঙ্গলটো য'ত 30 আছে য'ত 30 আছে 30 ডিগ্ৰী থাকাটো 30 ৰ অপোজিট সাইড কি আহে আমাৰ 30 ৰ অপোজিট সাইড আমাৰ 1 আহে সো 30 ৰ অপোজিট সাইড আমাৰ 1 তাৰ পিছত 30 যদি 1 হয় তে 60 √3 হ'ব তো এইফালে 60 হ'ব ডাঙৰ ট্ৰায়াঙ্গলত এইফালে 60 হ'লে বেসটো আমাৰ কিমান হ'ব এই বেসটো হ'ব আমাৰ √3 ঠিক আছে কিন্তু এই দুটা ট্ৰায়াঙ্গল ফাৰ্স্ট ট্ৰায়াঙ্গল যদি আমি চালো ইয়াত আমি √3 পালো সেকেন্ড ট্ৰায়াঙ্গলটোৰ ফালৰ পৰা যদি আমি চালো ইয়াত 1 পালো কিন্তু এই বস্তুটো দুটাৰ কাৰণে কমন দুটা ট্ৰায়াঙ্গলৰ কাৰণে কমন এইটোটো বেলেগ বেলেগ হ'ব নোৱাৰে এটা 1 হ'ব এটা √3 এনেকেটো হ'ব নোৱাৰে সেই কাৰণে এই বস্তুটো আমি ইকুৱেল কৰিব লাগিব কাৰণ এইবোৰ ৰেশিও হে আমি সব ৰেশিওৰ কথা ডিসকাস কৰি আছো এক্সাক্ট ভ্যালুজটো নহয় সেই কাৰণে হয়তো আমি 1 to √3 কৰিব লাগিব নহলে √3 to আমি 1 কৰিব লাগিব তেতিয়া এই বস্তুটো ভ্যালুটো আমি ইকুৱেল কৰিব পাৰিম এতিয়া 1 to আমি √3 কৰিবলৈ একদম ইজি √3 to 1 কৰিবলৈ আমাৰ ডিফিকাল্ট হ'ব সেই কাৰণে আমি √3 কৰি দিম মানে মই কৈছো কি এতিয়া ইয়াৰ যেনেকৈ 1 এই 1:√3 হয় সো 1:√3 আছে 1030 ভ্যালুটো 1:√3 আছে এইটো আমি √3 কৰিব লাগে এইটো আমি √3 লগত মিলাব লাগে সেই কাৰণে আমি 1 ৰ লগত √3 ইফালে মাল্টিপ্লাই কৰি দিম ইফালে আমি √3 মাল্টিপ্লাই কৰি দিম সো 1 * √3 আহিব আৰু ইফালে √3 * √3 আমাৰ আহিব 3 মানে ইয়াত যদি আমি 1 * √3 কৰি দিম এইটো আমি পাই যাম √3 কৰাৰ লগে লগে 60 ৰ কাৰণে মিলি গল 30 ৰ কাৰণে মিলি গল ভ্যালুটো ইকুৱেল হৈ গল ইফালে যদি আমি √3 মাল্টিপ্লাই কৰিলো ইফালে আমি √3 টা মাল্টিপ্লাই কৰিম সো আমি পাই যাম কিমান 3 সো ইয়াত আমি 3 পাই যোৱাৰ কাৰণে গোটেইটো হল আমাৰ 3 ইয়াত যদি 1 হয় 1 ইফালে হ'ব 2 তেতিয়াহে আমাৰ 1 + 2 তেতিয়া আমাৰ বনিব 3 জাস্ট মনত ৰাখিলে হল ওপৰটো আমাৰ থাকিব √3 মানে পাৰপেন্ডিকুলাৰটো আমাৰ থাকিব √3 এফালে থাকিব 1 আৰু এফালে থাকিব 2 আৰু 60 আৰু 30 এইখিনি বস্তু অলপমান প্ৰেক্টিস কৰি পেলাই মনত ৰাখি ললে মানে মোটামুটি প্ৰায় কোৱেশ্চনবোৰ আমি আৰামছে কৰি ল'ব পাৰো ষ্টাৰ্টিংত অলপমান ডিফিকাল্ট লাগিব পাৰে কিন্তু যেতিয়া আমি কোৱেশ্চনবোৰ আমি কৰি যাম তেতিয়া বহুত ফাষ্ট এইটো মানে মেমৰাইজ হৈ যাব আৰু দুটা ইম্পৰ্টেন্ট টাৰ্ম এটো জানিব লাগিব এটা হল angle of elevation আৰু এটা আছে angle of depression elevation মানে ওপৰলৈ উঠি যোৱা এনেকৈ ভাবিলে হল elevation মানে ওপৰলৈ যোৱা depression মানে তললৈ যোৱা তললৈ নামি যোৱা বা তললৈ পৰি যোৱা এনেকৈ মনত ৰাখিলে হল এটা যদি বিল্ডিং আছে এইটো যদি এটা বিল্ডিং হয় বিল্ডিংৰ ওপৰত মানুহ এজন আছে হি যদি সিধা সিধি চাই এটা সাইডে তো তাৰ লাইন অফ সাইটটো মানে হি সিধা সিধি চালে এনেকৈ চাব স্ট্ৰেইট চকুটো মানে চকুৰ লেভেলত যদি হি চাই তেতিয়া এনেকৈ স্ট্ৰেইট লাইন এটা বনিব ইয়াৰ পৰা এই পইণ্টৰ পৰা যদি হি ওপৰলৈ চাই এনেকৈ যদি ওপৰলৈ চাই তেতিয়া এইটো হৈ যাব আমাৰ angle of elevation এই বিল্ডিংটোৰ ওপৰৰ পৰা যদি হি মাটিলৈকে চাই বা ফ্লোৰলৈকে চাই এই ফ্লোৰলৈকে চাই তেতিয়া এইটো হৈ যাব তাৰ angle of depression সো এইটো যদি angle of depression হয় এই angle of depression টোৱে এইটো ইয়াত angle of elevation বনি যায় angle of elevation বনি যায় কিয় বনি যায় কাৰণ এইটো এই স্ট্ৰেইট লাইনটো আৰু এই লাইনটো প্যাৰেলাল লাইনছ হয় প্যাৰেলাল লাইনছত যদি এটা এনেকৈ ট্ৰান্সভাৰ্সাল কাটি দিয়া হয় তেতিয়া এই অল্টাৰনেট ইন্টেৰিয়ৰ এংগলছটো ইকুৱেল হয়
সেইকাৰণে এই এংগল ইজ ইকুৱেল টু দিছ এংগল সেইকাৰণে এই এংগল অফ ডিপ্ৰেশ্যনটোৱে এংগল অফ এলিভেশ্যন বনি যায় জাষ্ট বুজি পাবলৈ কাৰণে এইটো মই দেখাই দিছোঁ এইটো নাজানিলেও ডাইৰেক্ট আমি ফিগাৰটো বনাই পেলাই আমি কুৱেশ্যনছবোৰ কৰিব পাৰোঁ এইটো বুজি নোপোৱাকৈও আমি কৰিব পাৰোঁ ঠিক আছে আমি এতিয়া ষ্টাৰ্ট কৰোঁ কুৱেশ্যনছ ফাৰ্ষ্ট কুৱেশ্যন ফ্ৰম এ টাৱাৰ 125 meters high the angle of depression of two objects which are in horizontal line through the base of the tower are 45 degree and 30 degree and they are on the same side of the tower the distance between the objects is how much from a tower 125 meters high eta tower ase 125 meters high মানে এই টাৱাৰটোৰ হাইটটো হ'ল আমাৰ 125 meters the angle of depression of two objects which are in horizontal line through the base of the tower এইটো base of the tower horizontal line মানে এনেকুৱা পথালিকে লাইনটো এনেকুৱা লাইনত দুটা angle of depression বনাইছে two objects দুটা বস্তু so এটাৰ বনাইছে 45 ডিগ্ৰী আৰু এটা বনাইছে এইটো বনাইছে 45 এইটো বনাইছে 30 সো বহুতৰ এইটো কোৱেশ্চন আহিব পাৰে 30 কিয় ইয়াত নহল 45 টো কিয় ইয়াত নহল এনেকুৱা আহিব পাৰে মোৰো আহিছিল এনেকুৱা কোৱেশ্চন মাইন্ডত ফাৰ্স্ট কৰোতে সো যেতিয়া এটা এংগল মানে এই এংগলটো 90 ডিগ্ৰী আছে এফালে 90 ডিগ্ৰী এফালে 90 ডিগ্ৰী আছে যেতিয়া এই বস্তুটো সৰু হৈ গৈ থাকিব মানে এনেকে তললৈ এংগলটো আৰু তললৈ যাব সো যিমান তললৈ পৰি যাব এই এংগলটো আৰু সৰু হৈ গৈ থাকিব আৰু যিমান ওপৰলৈ গৈ থাকিব এংগলটো ডাঙৰ হৈ গৈ থাকিব সেইকাৰণে এই ষ্ট্ৰেট এংগলটো এইটো 90 হয় এইটো কম স্ল্যান্টেড হয় সেইকাৰণে 45 হয় এইটো বেছি স্ল্যান্টত আছে বেছি পৰি আছে সেইকাৰণে এইটো 30 ডিগ্ৰী হয় যিমানে সৰু হৈ গৈ থাকিব মানে যিমানে পৰি গৈ থাকিব এইটো এংগলটো ইমানে সৰু হৈ গৈ থাকিব ইয়াত লিখা আছে কি অন দা সেম সাইড অফ দা টাৱাৰ মানে এইটো টাৱাৰৰ সেম সাইডে আছে 45 ডিগ্ৰী আৰু 30 ডিগ্ৰী এতিয়া আমি জানো 45 ডিগ্ৰী আৰু 30 ডিগ্ৰী আমিটো কৰিছোই আগতে যদি 45 ডিগ্ৰী যদি এইটো সাইড যদি 1 হয় তেতিয়া এইটো সাইডও আমাৰ 1 এ হয় যেতিয়া এইটো সাইড 30 সাইডটো আমাৰ যদি 1 হয় তেতিয়া এইটো 60 হ'ব 60 সাইডটো আমাৰ গোটেইটো হ'ব আমাৰ কিমান √3 আৰু যদি এইটো √3 হয় এইটো 1 হয় তেতিয়া এই ব্যালেন্সটো ইয়াৰ পৰা ইয়ালৈকে আমি আমাৰ কিমান হয় √3 - 1 এটো মই জাস্ট দেখাবলৈ কৰিছো এইখিনি বস্তু মেমৰাইজ হৈ যাব মুখস্থ হৈ যাব 30 45 যত থাকে এই দুটা মানে এই গ্যাপটো আমাৰ সদায় √3 - 1 এ থাকিব আৰু এফালে 1 আৰু 1 45 টু 1 1 থাকে এটো একদম সিম্পল সো এইটো মনত ৰাখিলে হ'ল আমি কি উলিয়াব লাগে আমাক কৈছে কি the distance between the objects এইটো এটা অবজেক্ট আৰু এইটো এটা অবজেক্ট আমি উলিয়াব লাগে এই √3 - 1 ৰ ভ্যালুটো এটা পারপেন্ডিকুলার মানে হাইটৰ ভ্যালুটো 1 আছে 1 ৰ ভ্যালুটো আমাক কিমান দিয়া আছে 1 ৰ ভ্যালুটো আমাক দিয়া আছে 125 আমি কি উলিয়াব লাগে আমি উলিয়াব লাগে ভ্যালু অফ √3 - 1 সো 1 ৰ ভ্যালু যদি 125 হয় √3 - 1 ৰ ভ্যালু কিমান হ'ব 125/1 ইনটু √3 - 1 আৰু এইটোৱে 125 into √3 - 1 এইটোৱে আমাৰ आंसर হয় নহলে যদি আমি বেসিক মেথড দি কৰো তেতিয়া আৰু আমাৰ অলপমান টাইম বেছি লাগিব আমি 1045 = perpendicular by base তাৰপিছত আকৌ 1030 = এই ভ্যালুটো জানিব লাগিব 1030 ভ্যালুটো কিমান হয় 1/√3 সো সেইখিনি বস্তু আমি কৰিবগে লাগিব সো এনেকে কৰিলে আমাৰ কাৰণে বেছি ইজি ইমিডিয়েটলি আমি आंसरটো পাই যাম Next question, length of the shadow of a vertical tower on level ground increases by 8.4 meter when the altitude of the sun changes from 45 degree to 30 degree. What is the height of the tower in meter? এইবোৰ ঢেৰ কিবা কিবি লিখা থাকে এইটো ল্যাঙ্গুৱেজটো যেতিয়া আমি কেইটামান কোৱেশ্চন কৰিম তেতিয়া অটোমেটিক্যালি ল্যাঙ্গুৱেজটো মানে ইউজটো হৈ যাব ষ্টাৰ্টিংত বহুত ডিফিকাল্ট যেন লাগে length of the shadow of a vertical tower তাৰ মানে এটা টাৱাৰ আছে vertical মানে থিয় এইটো এটা টাৱাৰ তাৰ পিছত কৈছে কি তাৰ শ্যাডো লেংথ অফ দা শ্যাডো কেতিয়া আহিব যেতিয়া ৰড পৰিব সাপোজ ৰডটো মানে সানটো এফালে আছে কোবাত এফালে সানটো আছে এটো সান হয় সানৰ পৰা যেতিয়া ইয়াত ৰডটো পৰিব তেতিয়া এফালে এটা শ্যাডো বনি যাব তাৰ মানে
এই বিল্ডিংটোৰ এটা এনেকৈ শ্বেডো বনি যাব যেতিয়া ছানটো ওপৰত থাকে তেতিয়া শ্বেডোটো ছুটি থাকে ছানটো যেতিয়া ইয়াৰ পৰা আৰু তললৈ এইখিনিলৈ আহি যাব তেতিয়া এইটো বেছি ওখ হৈ যাব ছানটো যেতিয়া ইয়াৰ পৰা ইয়াত পৰে ৰেজবোৰ তেতিয়া এটা শ্বেডো বনিব যেতিয়া ছানটো আৰু তললৈ আহি যাব তললৈ আহোঁতে তে শ্বেডোটো আৰু দীঘল হৈ যাব মানে আগত ইমানলৈকে আছিল তো আৰু অলপ দীঘল হৈ গ'ল এইটোৱে কৈছে শ্বেডো ইনক্ৰিজেছ বাই 8.4 মিটাৰ মানে ইয়াৰ পৰা ইয়ালৈকে 8.4 মিটাৰ when the altitude of the sun changes from 45 degree to 30 degree প্ৰথমত ইয়াত আছিলে ইয়াৰ পৰা ইয়াত 45 ডিগ্ৰী আছিলে তাৰ পিছত শ্বেডোটো ইনক্ৰিজ হোৱাৰ পিছত এইটো হৈ গ'ল আমাৰ 30 ডিগ্ৰী মানে এইটো 45 ডিগ্ৰী আৰু এইটো হৈ গ'ল আমাৰ 30 ডিগ্ৰী আমি এই হাইটটো আমাক এই হাইটটো উলিয়াবলৈ গৈছে এই হাইটটো উলিয়াব গৈছে সো কোৱেশ্চনটো আগৰ নিচিনা 30 আৰু 45 আমি আগৰ কোৱেশ্চনটো এইটোৱে আছিলে আমাক আগৰ কোৱেশ্চনটোত এইটো উলিয়াব দিছিলে ইয়াত এইটো আমাক অলৰেডি দিয়া আছে আমি উলিয়াব লাগে এই হাইটটো যোৱা কোৱেশ্চনটোত এই হাইটটো আমাক দিয়া আছিলে ঠিক আছে সো একদম সিম্পল আমি জানো এইটো 45 ডিগ্ৰী থাকিলে এইটো 1 হলে এইটো 1 হ'ব আৰু এইটো যদি 1 হ'ব তেতিয়া এইটো 1 হ'ব এইটো 1 যেতিয়া এইটো 1 হ'ব 45 ডিগ্ৰী এইটো যদি 1 হয় এই পাৰ্টটো আমাৰ 1 হ'ব আৰু এইটো যেতিয়া 1 হ'ব এইটো কিমান হ'ব আমাৰ √3 - 1 আগৰ কোৱেশ্চনত আমি পাইছো √3 - 1 সো আমাক দিয়া আছে কি দিয়া আছে আমাক দিয়া আছে √3 - 1 ৰ ভ্যালু কিমান দিয়া আছে 8.4 আমি উলিয়াব লাগে কি আমি উলিয়াব লাগে হাইটৰ ভ্যালু কিমান 1 সো উই হ্যাভ টু ফাইন্ড দা ভ্যালু অফ 1 সো 1 ৰ ভ্যালু কিমান হ'ব 8.4 ইনটু √3 - 1 সো এইটোৱে হ'ল 1 ৰ ভ্যালু কিন্তু যেতিয়া ডিনোমিনেটৰত এটা স্কয়াৰ ৰুট থাকে তেতিয়া সেই স্কয়াৰ ৰুটটো আমি গুছাব লাগিব কেনেকৈ এটো গুছাব পাৰো আমি √3 - 1 থাকিলে আমি কৰি দিম মাল্টিপ্লাই বাই √3 + 1 এইফালেও √3 + 1 কাৰণ ওপৰত যিমান মাল্টিপ্লাই কৰো তলেদিও আমি ইমানে মাল্টিপ্লাই কৰিব লাগিব কিয় √3 + 1 কৰিছো -1 কিয় কৰা নাই হেতু কাৰণে কৰা নাই যে এই বস্তুটো a - b আৰু a + b ৰ ফৰ্মুলাত আহি যায় তাৰ তেতিয়া এটো বনি যাব a² - b² তেতিয়া সেই স্কয়াৰ ৰুটটো আমি গুছাব পাৰিম √3 স্কয়াৰ ৰুটটো আমি গুছাব পাৰিম সো এইটো হ'ব আমাৰ 8.4 ইনটু √3 + 1 এইফালে হ'ব a - b ইনটু a + b এইটো হৈ যাব আমাৰ a² - b² এইটোৰ কাৰণে আমি এফালে প্লাস কৰিছো √3 + 1 তাৰ পিছত 8.4 ইনটু √3 + 1 তলত আহিব √3 ইনটু √3 3 আৰু এফালে হ'ব 1 3 - 1 কিমান 3 - 1 2 হয় সো 2 4 * 8 আৰু 2 2 * 4 সেইকাৰণে আমাৰ এনসাৰটো পাম আমি 4.2 ইনটু √3 + 1 আমাৰ এনসাৰ 4.2 ইনটু √3 + 1 আমাৰ এনসাৰ next two pillars A and B of the same height are on opposite sides of the road which is 40 meter wide দুটা পিলার আছে রাস্তার অপোজিট সাইডে the angles of elevation of the tops of the pillars of A and B are 30 degree and 45 degree respectively at a point on the road between the two pillars মানে রাস্তার মাজতে এটা পয়েন্টত দুটা অ্যাঙ্গেল বনাইছে এটোই কৈছে what is the distance of the point from the foot of pillar A দুটা পিলার সেম হাইটৰ এইটো এটা পিলাৰ আৰু এইটো এটা পিলাৰ সেম হাইটৰ ৰাস্তাৰ দুটা সাইডে আছে আৰু ৰাস্তা কিমান বহল গৈছে 40 মিটাৰ মানে এই ৰাস্তাটো আছে 40 মিটাৰ এইটো এটা পিলাৰ এইটো এটা পিলাৰ এতিয়া angle of elevation of tops of the pillars of A এইটো আমি পিলাৰ A মানি লৈছো আৰু এইটো আমি পিলাৰ B মানি লৈছো কিমান বনাইছে angle of elevation 30 degree আৰু 45 degree at a point on the road between the pillars এই ৰাস্তাৰ যিকোনো এটা পয়েন্টত এটা 30 degree বনাইছে এটা 45 degree বনাইছে ইয়াৰ পৰা যদি আমি ইয়ালৈকে এটা পয়েন্ট অন দা রোড বুলি কৈছে এইটো হ'ব আমাৰ সৰু এংগলটো হ'ব আমাৰ 30 degree A বনাইছে 30 degree কাৰণ ৰেসপেক্টিভলি লিখা আছে A বনাইছে 30 degree আৰু 45 B ৰ পৰা বনিছে 45 degree সো ইয়াৰ পৰা ইয়ালৈকে
45 ডিগ্ৰী বনাইছে এইটোৱে সিম্পল আমি কি উলিয়াব লাগে what is the distance of the point from the foot of pillar A এইটো pillar A ইয়াৰ foot to এইটো এই পইণ্টৰ পৰা এই ডিসটেন্সটো কিমান এই ডিসটেন্সটো আমি উলিয়াব লাগে ইয়াৰ পৰা ইয়া লাগে কিমান ডিসটেন্স এইটোৱে আমি উলিয়াব লাগে সো চাই লও আমি কেনেকৈ উলিয়াব পাৰো 45 যত 45 থাকে এইটো সাইড আৰু এইটো সাইড সমান 1:1 এইটো যদি 1 হয় তেনেহলে এইটো আমাৰ 1 হ'ব যত 30 ডিগ্ৰী ট্ৰায়াঙ্গল থাকে 30 ডিগ্ৰীৰ অপোজিট সাইডটো আমাৰ কিমান হয় 1 হয় 30 ডিগ্ৰী অপোজিট সাইড আমাৰ 1 হয় আৰু এইটো যদি 30 হয় এইটো 60 ডিগ্ৰী হ'ব এই 60 ডিগ্ৰীৰ অপোজিট সাইড 60 ডিগ্ৰীৰ অপোজিট সাইড কিমান হয় আমাৰ √3 এটোটো আমাৰ আগৰ যোনবোৰ আমি এই কেসবোৰ পঢ়িছো তাতে মই এক্সপ্লেইন কৰি দিছিলো কিয় √3 হ'ব কিয় 1 হ'ব আৰু আমাক কি দিয়া আছে 40 মিটাৰ ওয়াইড রড মানে এই গোটেই ডিসটেন্সটো আমাক দিয়া আছে 40 মিটাৰ সো 40 মিটাৰ বুলি ক'লে আমি কি ক'ব পাৰো √3 + 1 = 40 মিটাৰ কাৰণ এইটো আমাৰ 1 আছে এইটো আমাৰ 1 আছে এইটো আমাৰ √3 আছে √3 + 1 = 40 আমি কি উলিয়াব লাগে আমি we have to find the value of √3 so √3 + 1 is given that is 40 meters we have to find the value of √3 so √3 আমি উলিয়াব লাগে so √3 will be 40 by √3 + 1 into √3 so √3 + 1 a √3 + 1 this plus this is equal to 40 meter this plus this is equal to 40 meter so √3 আমি উলিয়াব লাগে √3 so √3 is equal to 40 by √3 + 1 into √3 এতিয়া এটো আমি পাম 40 √3 by √3 + 1 এই কাৰণে এতিয়া ডিনোমিনেটৰত আকৌ √3 আহি গল সেই √3 টো আমি গুছাবলৈ আমি কি কৰিব লাগিব ইয়াত √3 + 1 আছে আমি √3 - 1 ওপৰটো আৰু তলটো √3 - 1 দি আমি মাল্টিপ্লাই কৰি দিব লাগিব এইটো যদি মই কৰিব যাও 40 √3 into √3 - 1 আগৰ নিচিনা এইটো √3 into √3 এইটো হৈ যাব স্কয়াৰ মাইনাস a স্কয়াৰ মাইনাস b স্কয়াৰ সো এইটো আহিব আমাৰ 40 √3 into √3 - 1 তলত আহিব √3 into √3 3 3 - 1 2 এটো যদি মই ক্যান্সেল কৰো 2 20 * 40 সো আমাৰ আহিলে 20 √3 into √3 - 1 আমি যদি ইয়াত চাও ইয়াত কত √3 নাই তাৰ মানে হে √3 টো ভিতৰত ভৰাই দিছে এতিয়া 20 √3 into √3 20 into √3 into √3 আমি পাম 3 √3 into -1 আমি পাম -√3 সো আমাৰ आंसरটো হ'ব 20 into 3 minus 20 into 3 minus √3 এটো আমাৰ आंसर Next question. From the top of a hill 240 meter high, the angles of depression of the top and bottom of a pole are 30 degree and 60 degree respectively. The difference between the height of the pole and its distance from the hill is how much? এইবোৰ কোৱেশ্চন পঢ়োতে এনেকুৱা লাগিব মানে বহুত বেছি কমপ্লিকেটেড হয় কিন্তু অলপ কোৱেশ্চনস প্ৰেক্টিস কৰাৰ পিছত এইবোৰ একদম সিম্পল হৈ যাব মানে অটোমেটিক্যালি মানে ফিগাৰটো কেনেকুৱা বনিব আমি ইজিলি মানে উলিয়াই লব পাৰো আমাক কৈছে এটা হিল আছে 240 মিটাৰ হাই এইটো এটা হিল আছে এই হিলটোৰ হাইটটো হল আমাৰ 240 মিটাৰস তাৰপিছত কৈছে angles of depression of the top and bottom of a pole আগতে আমি একদম গ্ৰাউণ্ডৰ লৈকে মানে গ্ৰাউণ্ড লেভেলৰ লৈকে টানিছিলো এংগলবোৰ ইয়াত কৈছে কি টপ এণ্ড বটম অফ এ পোল তাৰ মানে এটা পোল এটা আছে এইটো পোলটোৰ এইটো বটম এইটো হল টপ সো তাৰ লৈকে আমি টানিছো এংগল অফ ডিপ্ৰেছন সো এইটো হৈ গল টপ অফ দ্য পোল আৰু এনেকে টানিলে মানে হৈ যাব বটম অফ দ্য পোল কিমান এংগল বনাইছে 30 ডিগ্ৰী এণ্ড 60 ডিগ্ৰী ৰেসপেক্টিভলি টপত বনাইছে 30 ডিগ্ৰী আৰু বটমত বনাইছে 60 ডিগ্ৰী এতিয়া এই দুটা লাইন মই জয়েন কৰি দিম এইটো লাইন আৰু এইফালে এইটো লাইন জয়েন কৰি দিম তো ইয়াত কোড বনাইছে টপ অফ এ পোল এইটো ইয়াত বনাইছে 30 ডিগ্ৰী এইটো দিয়া আছে কোৱেশ্চনত বটম অফ এ পোল ইয়াত বনাইছে 60 ডিগ্ৰী সো এইটো হৈ গল হাইট অফ দা হিল আমি কি উলিয়াব লাগে the difference between the height of the pole মানে এই পোলটোৰ হাইটটো এইটো যদি ইয়াৰ পৰা ইয়ালৈকে মই a মানি লওঁ আৰু
n is distance from the hill. এইটো পোলৰ পোলটো ইয়াত আছে, হিলটো ইয়াত আছে, এই ডিষ্টেন্সটো ইয়াৰ দুটাৰ ডিফাৰেন্স, দিছ মাইনাছ দিছ, হাইট অফ দ্য পোল a মাইনাছ দ্য ডিষ্টেন্স, হাইট অফ দ্য পোল n is distance from the hill, a মাইনাছ b আমি উলিয়াব লাগে, দিছ মাইনাছ দিছ। চ' ফাৰ্ষ্টত আমি এই 30 ডিগ্ৰী ট্ৰাইংগলটো চাই লওঁ, মানে যোনটো 30 ডিগ্ৰী দিয়া আছে আমাৰ। চ' 30 ডিগ্ৰী য'ত দিয়া থাকে তাৰ অপজিট ছাইড কিমান আছিলে 1, আৰু 30 ডিগ্ৰী যদি ইয়াত থাকে ইয়াত হ'ব 60 ডিগ্ৰী, 60 ডিগ্ৰীৰ অপজিট ছাইডটো হ'ব আমাৰ √3। এতিয়া এই দুটাটো একদম ষ্ট্ৰেইট হয়, সেইকাৰণে ইয়াৰ ডিষ্টেঞ্চ ইয়াত থাকিলেও চব ছেইমে হয়, সেইকাৰণে ইয়াত যদি √3 আছে এই তলটো আমাৰ √3 হ'ব, এইটো পাৰ্টটো আমাৰ হ'ব √3। এতিয়া আমি 60 ডিগ্ৰী ট্ৰাইংগলটো চাই লওঁ, য'ত 60 ডিগ্ৰী আছে, এইটো ট্ৰাইংগল য'ত 60 ডিগ্ৰী আছে, এইটো ট্ৰাইংগল য'ত 60 ডিগ্ৰী থাকে, 60 ডিগ্ৰীৰ অপজিট ছাইড, 60 ডিগ্ৰীৰ অপজিট ছাইডটো কিমান হয় √3, মানে এই গোটেই ইয়াৰ পৰা ইয়ালৈকে এইটো আছে আমাৰ √3। যদি এইটো √3 আছে তেতিয়াহ'লে এই ইয়াত যদি 60 আছে এইফালে 30 আছে, মই বেলেগকৈ বনাই দিছোঁ। এইটো যদি এটা 60 ডিগ্ৰী ইয়াত দিয়া আছে, তাৰমানে এইটো 30 ডিগ্ৰী আছে, 30 ডিগ্ৰীৰ অপজিট ছাইড কিমান হয় 1 হয়, 60 ডিগ্ৰীৰ অপজিট ছাইড কিমান হয় √3 হয়। চ' এইটো বস্তুৱে মই ইয়াত লিখিছোঁ, 60 ডিগ্ৰীৰ অপজিট ছাইড এইটো হ'ল, তাত √3 আমি পালোঁ, √3 গোটেই ইয়াৰ পৰা ইয়ালৈকে, আৰু যদি এইটো 60 হয় এইটো 30 হ'ব। চ' এই 30 ইয়াৰ অপজিট ছাইড হ'ব আমাৰ 1, মানে এই ছাইডটো হ'ব আমাৰ 1। কিন্তু ইয়াত অলৰেডি আমি যেতিয়া এইটো কৰিলোঁ, ইয়াত অলৰেডি √3 পাইছোঁ আমি, √3। চ' √3 আৰু 1টো নিমিলে, সেইকাৰণে আমি 1 to √3 আমি ইকুৱেল কৰিব লাগিব। কেনেকৈ আমি ইকুৱেল কৰিম, 1টো যদি আমি √3 লগত মাল্টিপ্লাই কৰি দিওঁ তেতিয়া আমি পাম কিমান √3, তেতিয়া √3 এবাৰ হৈ যোৱাৰ লগে লগে একো টেনশ্যন নাই, একো প্ৰব্লেম নাই। চ' 1টো আমি বনাই দিলোঁ √3, 1 × √3 যদি এইটো ছাইড আমি √3ৰে মাল্টিপ্লাই কৰিছোঁ তেতিয়া এইটো ছাইডো এই ছাইডটো আমি √3ৰে মাল্টিপ্লাই কৰিব লাগিব, কাৰণ এইটো এটা ৰেচিঅ'ই হয়, ৰেচিঅ' মানে কি ওপৰে তলে সমানে মাল্টিপ্লাই কৰিব লাগিব। চ' ইয়াত আমি √3ৰে মাল্টিপ্লাই কৰিলোঁ, √3 পালোঁ, এইফালেও আমি এটা √3 মাল্টিপ্লাই কৰিব লাগিব, √3 × √3 আমি পাম 3। তাৰমানে এই গোটেই লেংথটো 3 হয়, এই গোটেই লেংথটো হ'ল আমাৰ 3, এই গোটেই লেংথটো হ'ল আমাৰ 3। এইটো যদি গোটেই লেংথটো 3 হয়, ইয়াত আছে 1, চ' এই বাকীখিনি লেংথ কিমান হ'ব, এইটো অবভিয়াছলি এইটো 2 হ'ব, তেতিয়াহে 1 + 2 আমি পাম 3। চ' এইটো হ'ল 1, এইটো হ'ল 2। আমি কি বিচাৰিব লাগে, আমি বিচাৰিব লাগে হাইট অফ দ্য পোল মাইনাছ দ্য ডিষ্টেঞ্চ ফ্ৰম দ্য হিল। এতিয়া হাইট অফ দ্য পোল ইয়াৰ পৰা ইয়ালৈকে এইটো ছেইম বস্তুৱে হয়, সেইকাৰণে হাইট অফ দ্য পোল কিমান হ'ল আমাৰ 2, হাইট অফ দ্য পোল ইজ 2, হাইট অফ দ্য পোল 2, আৰু ইয়াৰ তলত যোনটো ডিষ্টেঞ্চ আছে এইটো আমি পাইছোঁ √3, আমি উলিয়াব লাগে 2 - √3, এইটোৱে আমি উলিয়াব লাগে, ভেলু অফ 2 - √3। এতিয়া কি দিয়া আছে আমাক হিলৰ হাইটটো দিয়া আছে 240 মিটাৰ হাই, এই 240 মিটাৰ, তাৰমানে দিছ 3, ইয়াত 1 + 2 আমি 3 পালোঁ, দিছ 3 ইজ ইকুৱেল টু 240, আমি কি উলিয়াব লাগে 2 - √3, চ' 2 - √3 উইল বি ইকুৱেল টু 240/3 × 2 - √3, চ' 3 × 8 = 24, 80 আহিলে, চ' 80 × 2 - √3 আমাৰ এনচাৰ, 80 × 2 - √3 আমাৰ কাৰেক্ট এনচাৰ। Next, 2 ships on the opposites of a lighthouse. 2 ships are on the opposite of a lighthouse such that all 3 of them are collinear. The angles of the depression of the 2 ships from the top of the lighthouse are 30 degree and 60 degree. If the ships are 230 √3 meter apart, then find the height of the lighthouse. Collinear মানে same line আছে, same line, opposite side of a lighthouse. এটা lighthouse আছে, এটা মাজত এটা lighthouse আছে, এটা lighthouse আছে, ঠিক আছে, দুটা শিপ আছে lighthouse-ৰ opposite side. All 3 of them are collinear, মানে same line-ত আছে, same line-ত আছে।
angles of depression of the two ships from the top of the lighthouse. এফালে এটা ship আছে, এফালে এটা ship আছে. Angle of depression from the top of the lighthouse. এটো top of the lighthouse. এক সাইডে বনাইছে এটা শিপলৈ বনাইছে হি কিমান 30 ডিগ্ৰী আৰু এটা সাইডে বনাইছে 60 ডিগ্ৰী. এটা সাইডে বনাইছে 60 ডিগ্ৰী. যিকোনো সাইড 60 এফালে লব পাৰি, 30 এফালে লব পাৰি. এটা ম্যাটাৰ নকৰে. আৰু কৈছে কি if the ships are 230√3 মিটাৰ apart. এফালে এটা শিপ আছে, এফালে এটা শিপ আছে আৰু এই গোটেই ডিসটেন্সটো 230√3 মিটাৰ ইমান দিয়া আছে আমাক. এটা 30 ৰ অপোজিট সাইড কি হয় 1 হয়. 30 ৰ অপোজিট সাইড হয় 1. সো 30 ৰ যদি অপোজিট সাইড 1 হয় তেতিয়া এইটো obviously 60 হ'ব. এই 60 ৰ অপোজিট সাইড কিমান হ'ব √3. একদম সিম্পল. এই ট্ৰায়াঙ্গলটোত মানে এতিয়া এইটো ট্ৰায়াঙ্গল আমি চাম. এতিয়া এই 60 ডিগ্ৰী ট্ৰায়াঙ্গলটো চাম আমি. এই 60 ডিগ্ৰী ট্ৰায়াঙ্গল 60 ডিগ্ৰীৰ অপোজিট সাইডে কি থাকে √3. 60 ৰ অপোজিট সাইডে থাকে আমাৰ √3. যদি 60 ৰ অপোজিট সাইডে √3 থাকে ডেফিনেটলি 30 ডিগ্ৰী অফ 30 ৰ অপোজিট সাইডে হ'ব আমাৰ কিমান 1. ঠিক আছে. এতিয়া এইটো হ'ল লাইট হাউসটো. এইটো লাইট হাউস. লাইট হাউসৰ আমি কি উলিয়াব লাগে হাইট অফ দ্য লাইট হাউস. কিন্তু এইটো ট্ৰায়াঙ্গলৰ মতে কৰিলো আমি পালো 1. এইটো ট্ৰায়াঙ্গলৰ মতে কৰিলো আমি পালো √3. সেইকাৰণে এই বস্তুটো আমি ইকুৱেল কৰিব লাগিব. সেইকাৰণে এই বস্তুটো ইকুৱেল কৰিবলৈ আমি 1 to √3 বনাই দিম. সেইটো বেছি ইজি হয় আমাৰ কাৰণে. সো 1 টো যদি আমি √3 বনাব লাগে তে 1 into √3 আমি কৰি দিব লাগিব. তেতিয়া এইটো হৈ যাব আমাৰ √3 ইকুৱেল হৈ যাব. তেতিয়া আমাৰ একো প্ৰবলেম নাই. এই সাইডটো যদি এই ট্ৰায়াঙ্গলৰ মানে 30 ডিগ্ৰী যত আছে ট্ৰায়াঙ্গল এই ট্ৰায়াঙ্গলটোৰ যদি আমি সাইডটো √3 বনাই দিলো এই সাইড 1 into √3 কৰি তাৰ সব সাইড আমি বনাই দিব লাগিব. এইটো সাইডো আমি into √3 কৰি পেলাই বনাই দিব লাগিব. তেতিয়াহে আমাৰ ইকুৱেল হ'ব. কাৰণ ইয়াত এটো ৰেশিওত আছে 1:√3. সো 1 এনেকৈ আছে 1:√3. যদি এটা সাইড আমি √3 দি মাল্টিপ্লাই কৰো ইটো সাইডো আমি √3 দি মাল্টিপ্লাই কৰিব লাগিব. থাৰ্ড সাইডো আমি কৰিব লাগিব এইটো সাইড. কিন্তু ইয়াৰ একো ৰিলেভেন্স নাই কাৰণে কৰা নাই. সো 1 into √3 আহিলে এইটো √3 into √3 3 আহিলে. এখান √3 into √3 ইয়াত আহিব আমাৰ 3. তাৰ মানে এই সাইডটো ইয়াৰ পৰা ইয়ালৈকে এই মেজাৰমেন্টটো হ'ল আমাৰ 3. ঠিক আছে. এই সাইডটো হ'ল আমাৰ 3. এটো হ'ল আমাৰ 3. আমি কি উলিয়াব লাগে we have to find the height of the lighthouse. Height of the lighthouse is how much? √3. Height of the lighthouse. So 3 plus 1 4. This 4 is given as 230√3. এই 4 ৰ ভ্যালুটো আমাক দিয়া আছে 230√3. 4 ৰ ভ্যালু আমাক দিয়া আছে 230√3. আমি উলিয়াব লাগে √3. So √3 will be equal to 230 by √3. 230√3 by 4 into √3. √3 into √3 3 বনি যাব. So আমি পাম 230 into 3 by 4. এটো কৰিলে আমি পাই যাম. এটো আমি কাটিব পাৰো. 2 2s are 4, 2 10s are 2 11s are 22. 2 11s are 22, 3 minus 2 1, 2 5s are 30. আমি পালো কিমান 15 3s are 45, 3 45 by 2. এটো যেতি আমি ডিভাইড কৰিম 2 17s are 34, 2 2s are 4 and 2 5s are 10. 172.5 our answer value of means the value of √3 মানে height of the lighthouse is 172.5. Next, a ladder 18 meter long rests against a wall so that the angle between the ladder and the wall is 30 degree. How far is the base of the ladder from the wall? ইয়াত এখন ওয়াল আছে. এইখন এখন ওয়াল আছে. এই ওয়ালটোত এটা লেডাৰ 18 মিটাৰ লং ৰেষ্ট মানে তাত আউজাইট হৈছে এটা লেডাৰ এটা জখলা 18 মিটাৰ লং ইয়াত আউজাইট হৈ দিছে. এইটো আমাক দিয়া আছে 18 মিটাৰ লং. ঠিক আছে. এইফালে মই জয়েন কৰি দিছো. আমাক কৈছে কি হাউ ফাৰ ইজ দ্য বেস অফ দ্য লেডাৰ. এইটো হ'ল বেস অফ দ্য লেডাৰ. এইটো জখলাটোৰ গুৰিটো বেসটো
ৱালৰ পৰা কিমান দূৰত আছে এইটো ৱাল এই ৱালৰ পৰা কিমান দূৰত আছে আমি মানে এইটো বস্তু আমি উলিয়াব লাগে এইটো বস্তু উলিয়াব লাগে আৰু কৈছে কি এংগল বিটুইন দা লেডাৰ এণ্ড দা ৱাল এইটো হল লেডাৰ এইটো লেডাৰ আৰু এইটো হল আমাৰ ৱাল না এংগল বিটুইন দা লেডাৰ এণ্ড দা ৱাল মানে এই এংগলটোৰ কথা কৈছে এই এংগলটো হল আমাৰ 30 ডিগ্ৰী obviously আমি রাইট এঙ্গেলৰ কথা পাতি আছো ওয়ালটো থিয়কে থাকিব যদি এটো লিনিং টাৱাৰ অফ পিছা হয় তেতিয়ালে বেলেগ কথা এটো কিন্তু স্ট্ৰেইট থাকিব সেই কাৰণে এটো 90 ডিগ্ৰী হয় এটো যদি 90 হয় এটো যদি 30 হয় তেতিয়া এটো হ'ব আমাৰ 60 ডিগ্ৰী 60 ডিগ্ৰী তে স্টাৰ্টিংতে মই কৈছিলো কি এটা যদি 60 ডিগ্ৰী এটা এংগল থাকে মানে এটো আমি ডিসকাস কৰিছিলো স্টাৰ্টিংতে এটো যদি 30 থাকে 30 ৰ অপোজিট সাইড হদায় 1 হয় আৰু এটো যদি 30 হয় এটো 60 হয় 60 ৰ অপোজিট সাইড কি হয় √3 আৰু এফালে হয় আমাৰ 2 মই কৈছিলো কি যত 60 ডিগ্ৰী এংগল বনে যত 60 ডিগ্ৰী এংগল বনে দুটা লাইনে 60 ডিগ্ৰী এংগলটো বনায় এই দুটা লাইনে 60 ডিগ্ৰী এংগলটো বনাইছে যোন ফালে পারপেন্ডিকুলার আছে এইফালে 1 হ'ব আৰু যোন ফালে হাইপোটেনিয়াসটো আছে এইফালে হ'ব আমাৰ 2 টাইমস মানে ডাবল হাইপোটেনিয়াস থাকা ফালে এইফালে পারপেন্ডিকুলারটো আছে এইটো পারপেন্ডিকুলারটো আছে এইফালে যদি 1 হয় আৰু এইফালে হাইপোটেনিয়াসটো আছে এইফালে হ'ব আমাৰ 2 মানে এই হাইপোটেনিয়াস যদি 2 হয় আমাৰ হ'ব 1 এই কাৰণে ইয়াত যদি 18 আছে ইয়াত হ'ব আমাৰ তাৰ আধা 2 থাকিলে ইয়াৰ আধা এইফালে হ'ব 18 থাকিলে ইয়াৰ এটো হ'ব আমাৰ 9 তাৰ হাফ হ'ব মানে 1:2 ৰেশিওত থাকে যত 60 ডিগ্ৰী এংগল বনি যায় হেতু কাৰণে এই বেসৰ পৰা যোনমান দূৰ মানে কিমান দূৰলৈ আছে ওয়ালৰ পৰা ইয়াৰ ভ্যালুটো হ'ব আমাৰ 9 সো 9 আমাৰ आंसर হয় ইয়াত 18 আছে 18 ৰ আধা হ'ব 9 এই কাৰণে আমাৰ 9 টো आंसर হয় সো আজিৰ কাৰণে ইমানে আৰু এইখিনি কোৱেশ্চন অলপমান ডিফিকাল্ট লাগিব পাৰে স্টাৰ্টিংত কিন্তু যদি অলপ বাৰে বাৰে ৰিপিট কৰি হেই পাঁচটা পাৰ্টিকুলাৰ কেস যদি আমি মনত ৰাখি ল'ব পাৰো মানে প্ৰেক্টিস কৰি কৰি পেলাই সেই বস্তুখিনি অটোমেটিক মেমৰাইজ হৈ যাব হেখিনি যদি আমি মনত ৰাখিব পাৰো তেনেহলে 80% হাইট এণ্ড ডিসটেন্সৰ কোৱেশ্চন আমি উইদিন 10 সেকেন্ডস আমি ইজিলি কৰি ল'ব পাৰো এটো বস্তু এনে এক্সকিউজ মি এটো বস্তু যদি আমি অবজাৰ্ভ কৰি পেলাই ডাইৰেক্ট আমি কৰি ল'ব পাৰো মই জাস্ট এটো দেখাবলৈ মই পাতি দিছো কিন্তু এটো পাতিব দৰকাৰ নাই ডাইৰেক্ট কোৱেশ্চনৰ পৰা আমি সলভ কৰি ল'ব পাৰো ঠিক আছে থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং এন্ড সি ইউ নেক্সট টাইম